নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, লগতে মোৰ আই মাতৃসকল, কেনে আছে আপোনালোক? আশা কৰোঁ ভালে আছে। আজি আমি কথা পাতিম অহা 10 ৰাশি যি চন্দ্ৰগ্ৰহণ আছে তাৰে বিষয়ে। আজি আমি কথা পাতিম চন্দ্ৰগ্ৰহণ কেতিয়াৰ পৰা কেতিয়ালৈ লাগিব, সূতকাল কেতিয়াৰ পৰা আৰম্ভ হ'ব, গৰ্ভৱতী মহিলাসকলে কি সাৱধানতা ল'ব লাগে, আৰু গ্ৰহণ ক'ত ক'ত দেখা যাব, ভাৰতত দেখা যাব নে নাযাব, তাৰে বিষয়ে আজি আমি কথা পাতিম। আহক তেনেহ'লে আমি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এই 10 তাৰিখে যি চন্দ্ৰগ্ৰহণ লাগিব, 2020 চনৰ প্ৰথম চন্দ্ৰগ্ৰহণ। চন্দ্ৰগ্ৰহণৰ সময় হ'ল ৰাতি 10:37ৰ পৰা মধ্যৰাতি 2:40লৈ। কিব সূতক কালটো আপোনালোকৰ চন্দ্ৰগ্ৰহণ লগাৰ 8 ঘণ্টাৰ আগতে সূতকটো লাগে। এই চন্দ্ৰগ্ৰহণটো এছিয়া, ইউৰোপ, অষ্ট্ৰেলিয়া, আফ্ৰিকাৰ লগতে ভাৰততো দেখা যাব। এই গ্ৰহণৰ সময়ত গৰ্ভৱতী মহিলাই কিছুমান সাৱধানতা ল'ব লাগে, কিছুমান নিয়ম মানি চলিব লাগে, আৰু কিছুমান উপায়ো কৰিব লাগে। আহক জানো তেনেহ'লে গ্ৰহণকালত কি কি সাৱধানতা ল'ব লাগে গৰ্ভৱতী মহিলাসকলে। গ্ৰহণকালত গৰ্ভৱতী মহিলাসকলে শৌচালয় যাব নালাগে, গ'লেও গোটেই গাটো ঢাকি ওলাব লাগে যাতে চন্দ্ৰৰ যি পোহৰ সেই পোহৰটো পৰিব নালাগে গাত। দ্বিতীয়তে গ্ৰহণকালত গৰ্ভৱতী মহিলাসকলে কোনো ধৰণৰ চোকা অস্ত্ৰ যেনে ছুৰী, কটাৰী, দা, বেজী আদি ব্যৱহাৰো কৰিব নালাগে। তৃতীয়তে কাৰো লগত বাদ বিবাদ বা কাৰ্যতো লিপ্ত হ'ব নালাগে, এনেকুৱা হ'লে নিজৰ কাৰণেহে বিপদ আহে। চতুৰ্থতে আহাৰো গ্ৰহণ কৰিব নালাগে। পঞ্চমতে শুবও নালাগে, সেই সময়ত শোৱাও ভাল নহয় আৰু বাহিৰতো ওলাব নালাগে। গতিকে গৰ্ভৱতী মহিলাসকলে গ্ৰহণকালত এইবোৰ কাম নকৰিব। আৰু আপোনালোকে কি কি উপায় কৰিব লাগে তাৰ বিষয়ে মই অলপমান কৈ দিছোঁ। 1 নম্বৰতে চন্দ্ৰগ্ৰহণৰ সময়ত মন্ত্ৰ জাপ বা আপোনালোকে ভগৱানৰ গীত শুনিব পাৰে। 2 নম্বৰতে আপোনালোকে হনুমান চালিচাৰ পাঠ কৰিব পাৰে। তৃতীয়তে আপোনালোকে যদি থাকিব পৰা নাই, আপোনালোকৰ টোপনি আহিছে, তেনেহ'লে আপোনালোকে এটা নাৰিকল লগত লৈ আপোনালোকে শুব পাৰে। এইকেইটা উপায় আপোনালোকে কৰিব। যদি আপোনালোকক মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেন্তে মোৰ চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰ ওচৰত থকা বেল আইকনখন প্ৰেছ কৰি দিব যাতে আপোনালোকে মোৰ ভিডিঅ'টো প্ৰথমতে পাই যায়। ধন্যবাদ।